Hello friends, welcome back to our channel Learners Up. আমি ডিসকাস কৰি আছিলোঁ 2015 চনৰ APSC prelims of mathematics and logic ৰ পৰা হা question answer বুৰ। আজি আমাৰ ৰৈ যোৱা questionবোৰ ডিসকাস কৰিম। টোটেল 8টা question আহিছিল, তাৰ ভিতৰতে আমি 5টা ডিসকাস কৰিলোঁ, ৰৈ যোৱা 3টা ডিসকাস কৰিম এই ভিডিঅ' লেকচাৰটো। মই এই টপিকৰ ওপৰত এখন ইবুকো পাব্লিছ কৰিছোঁ, যিখন ইবুকটো আপোনালোকে আমাজনৰ কিণ্ডল এপত গৈ পঢ়িব পাৰিব। যদি আপোনালোক ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে আমাজন এপত গৈ ইণ্টাৰনেট চাৰ্চ মাৰিব আৰু কিতাপখন দেখা পাব। আৰু কিতাপখন দেখা পোৱাৰ পিছত আপোনালোকে যদি বিচাৰে তেতিয়াহ'লে আমাজন কিণ্ডল এপত গৈ পঢ়িব পাৰিব। তেতিয়াহ'লে আহক আজিৰ লেচনটো ষ্টাৰ্ট কৰোঁ। First question is, in a certain code, contributor is written as RTNOCIROTUB. How is prohibition written in that code? Code related problem hoy. Code to di dise je, in a certain code, contributor to likha jay ene dhon. Etia hole prohibition bula word to as a code ami keneke likhim. আমাক চাৰিটা অপশ্যন দি দিছে, সেই চাৰিটা অপশ্যনৰ ভিতৰত কোনটো হয় আমি উলিয়াব লাগে। তো কণ্ট্ৰিবিউটৰ, আমি যদি এই লজিকটো চাওঁ, কণ্ট্ৰিবিউটৰত কি লজিক এপ্লাই কৰিছে কোডটো পাৱাৰ কাৰণে, আৰ টি এন অ' চি আই আৰ অ' ইউ বি, প্ৰথম পাঁচটা আৰু লাষ্টৰ পাঁচটাৰ ক্ষেত্ৰত তেওঁলোকে পজিচনবোৰ চেঞ্জ কৰি দিছে। চাপ'জ প্ৰথম পাঁচটা লেটাৰ কাৰণে চি অ' এন টি আৰ টিআর সি ও এন টি আর, তো কি করেছে ইয়াত সির জায়গাত লাস্টর আর টু লৈ আহিছে আৰু সি টু তার জায়গাত প্লেস করে দিছে, আকো ওর জায়গাত টিক দিছে আৰু সির জায়গাত ও প্লেস করেছে, আৰু মাজত যোনটো আছে এন এন এনর জায়গাতে আছে। তার পিছত আহি গল লাস্টর পাঁচটা, লাস্টর পাঁচটাটো ক্ষেত্রটো সেম করেছে, বিৰ জায়গাত আর দিছে, আর জায়গাত বি দিছে, তাৰপিছত ইউ জায়গাত ও দিছে, ওর জায়গাত ইউ দিছে, আর টি টু মাজত আছে যেহেতুকে মাজতে রাখি দিছে। আর এই গোটেই সিরিজটোর হল টোটেল 11টা নাম্বার, সেই 11টা নাম্বার যোনটো মিডলত আছে মানে আই টু, আই টুকু সেম জায়গাতে প্লেস করে রাখি দিছে, আর তেনেকে করি সেই লজিকটো এপ্লাই করে পেলায় কন্ট্রিবিউটরটুক এনেকে এজ এ কোড রিপ্রেজেন্ট করেছে। তেতিয়া আমি লজিকটো গম পাই গৈছোঁ, তেতিয়া প্রহিবিশন বোলা ওয়ার্ডটোর ক্ষেত্রতো যদি আমি সেই সেম লজিক এপ্লাই করো তেতিয়াহলে আমি পাম পি আর ও এইচ আই ই আই টি আই ও এন, প্রথম পাঁচটা লেটার হব পি আর ও এইচ আই, বি টু মাজত থাকিব, তাছত লাস্টৰ লেটার কিটা হব পাঁচটা আই টি আই ও এন। তো সেম যদি লজিক আমি এপ্লাই করো, পি জায়গাত আই বহিব, আই জায়গাত পি, আরর জায়গাত এইচ বহিব, এইচৰ জায়গাত আর, আর যেটা মিডলত আছে ও, ও টু সেম থাকবে, আর লাস্টর লেটার কেটার ক্ষেত্রে আমি যদি সেম কনসেপ্ট বা লজিক এপ্লাই করো তেতিয়ালে আই জায়গাত এন বহিব, এনর জায়গাত আই, টি জায়গাত ও, ওর জায়গাত টি, আর আই টু মাজতে থাকিব, আর আমার মাজত আসলে বি, বি টু সেম এজ ইট ইজ তললে আহি যাবে। তো এইটু করে পেলায় আমি কি কোড পাম, আই এইচ ও আর ই বি এন ও আই টি আই, সো আওয়ার অপশন এ উইল বি দা কারেক্ট ওয়ান। আমার নেক্সট কোয়েশন ইজ, ফ্লাইট টু মুম্বাই লিভস এভরি 5 আওয়ার্স, অ্যাট দ্য ইনফরমেশন কাউন্টার ইউ আর ইনফর্ম দ্যাট দ্য ফ্লাইট টুক অফ 25 মিনিটস বিফোর, ইফ দ্য টাইম নাও ইজ 10:45 AM, হোয়াট ইজ দ্য টাইম ফর দ্য নেক্সট ফ্লাইট, আর অপশনস আর 2:20 AM, 3:30 AM, 3:55 PM, 3:20 PM। আমাকে এই কোয়েশনটা কি কইছে যে ফ্লাইট টু মুম্বাই লিভস এভরি 5 আওয়ার্স, প্রত্যেকটু 5 ঘন্টার মূরে মূরে মুম্বাইলে ফ্লাইট এরোপ্লেন এরে, আর যেতিয়া মই গৈ পেলাই কাউন্টার খবর ললো তেতিয়া মোক ইনফরমেশন দিলে যে এখন ট্রেন অলরেডি 25 মিনিটস বিফোর টেক অফ করেছে, আর সেই টাইমটো আছিল, মই সোধা টাইমটো আছিল 10:45, আর আমাক সুধিছে যে নেক্সট ফ্লাইটখন কেতিয়া আছে। আমাক তিনিটা ইনফরমেশন দিয়া আছে, প্রত্যেক 5 ঘন্টার মূরে মূরে ফ্লাইট এরে মুম্বাইলে,
10:45 মই কাউন্টারত গৈ খুদিলোগে কাউন্টারত গৈ খুদাৰ লগে লগে মোক কলে যে 25 মিনিটছৰ আগত এখন ট্রেন এৰিলে মানে 10:45 ৰ পৰা যদি মই -25 মিনিটছ কৰো তেতিয়া হলে যিখন ফ্লাইট এৰিলে সেইখনৰ টাইমটো পাম মানে কিমান হ'ব টাইমটো 10:45 ৰ পৰা যদি মই -25 মিনিটছ কৰো তেতিয়া হলে কিমান হ'ব 10:20 মানে 10:20 এখন ফ্লাইট এৰিলে এতিয়া আমাক এটা ইনফৰমেশ্যন দিয়া আছে যে প্ৰত্যেক 5 ঘণ্টাৰ মূৰে মূৰে ফ্লাইটটো এৰে তেতিয়া হলে এখন ফ্লাইট এৰিলে 10:20 তেতিয়া হলে নেক্সট কোন এৰিব 5 ঘণ্টাৰ পিছত মানে কেতিয়া এৰিব 10:20 প্লাস 5 আৱাৰ তো কিমান হ'ব 3:20 তো 3:20 পিএম উইল বি আৱাৰ আনসার এন্ড অপশন ডি উইল বি দা কারেক্ট ওয়ান Our next question is which one of the following will replace the question mark in the series given below C G G H L J R M question mark our options are Z R Y R Z Q Y Q কি কৈছে যে আমাক এটা সিরিজ দি দিছে এই সিরিজৰ নেক্সট নাম্বাৰটো কি হ'ব আমাক কৈছে C G G H L J R M আৰু নেক্সট টো কি হ'ব আমাক কৈছে মই অপশ্যন চাৰিটা দি দিছে জেড আৰ ৱাই আৰ জেড আৰু ৱাই কিউ তো আমাক ইয়াত কি দিছে চি জি জি এইচ এল জে আৰ এম এই লেটাৰবোৰ এনালাইচিছ কৰি পেলাই নেক্সট ছিকুৱেঞ্চটো কি হ'ব অকণমান ধৰিবলৈ দিগদাৰ তো সেইটো কাৰণে আমি কি কৰিম এইবোৰৰ এগেইনষ্টত যিবোৰ নাম্বাৰ এচাইন হৈ থাকে সেই নাম্বাৰবোৰ আমি প্ৰথমতে লিখি লওঁ যেনেকৈ চি জিৰ ক্ষেত্ৰত কি হ'ব চিৰ কাৰণে 3 জিৰ কাৰণে 7 তো 37 জিএইচৰ কাৰণে 78 হ'ব জিৰ কাৰণে 7 এইচৰ কাৰণে 8 এল জেৰ কাৰণে হ'ব এলৰ কাৰণে 12 জেৰ কাৰণে 10 আৰু আৰ এমৰ কাৰণে হ'ব আৰৰ কাৰণে 18 আৰু এমৰ কাৰণে 13 আৰু আমাক সুধিছে যে নেক্সটটো কি হ'ব তো ইয়াত আমি কি কৰি কি লজিক লগাইছে যে চি জি মানে 37ৰ হাতৰ লগত লাষ্টৰ সংখ্যাটোৰ লগত যদি জিৰ' যোগ কৰা যায় তেতিয়াহ'লে প্ৰথম নেক্সট নাম্বাৰটো আমি হাতে পাম আৰু যদি সাতৰ লগত 1 যোগ কৰা যায় তেতিয়াহ'লে আমি 8 পাম মানে নেক্সট ছিৰিজৰ নেক্সট নাম্বাৰটো আমি পাম তেতিয়াহ'লে কি পাইছোঁ আমি যে চি জি আৰু জি এইচৰ মাজত এটা লজিক এপ্লাই কৰি পেলাই আমি পাইছোঁ যে চি জিৰ 7 মানে জিৰ ৰিপ্ৰেজেণ্টেটিভ হাতৰ লগত প্লাছ জিৰ' কৰিলে আমি 7 পাওঁ নেক্সট ছিৰিজৰ যোনটো নাম্বাৰ আছে তাৰ 7 পাওঁ আৰু সেই 7ৰ লগত আকৌ যদি আমি 1 এটা যোগ কৰোঁ সেই নেক্সট নাম্বাৰত নেক্সট নাম্বাৰটো পাওঁ আমি 8 37 78 37ৰ 7ৰ লগত যদি আমি 0 যোগ কৰোঁ তেতিয়াহ'লে 7 পাম আৰু এই 37ৰ 7ৰ লগত যদি 1 এটা যোগ কৰোঁ তেতিয়াহ'লে 8 পাম মানে আমি 7ৰ লগত এবাৰ 0 যোগ কৰিছোঁ আৰু এবাৰ 1 যোগ কৰিছোঁ আৰু আমি 78টো পাইছোঁ এই ছেম লজিকটো যদি আমি আকৌ এপ্লাই কৰোঁ নেক্সট লেভেলত তেতিয়াহ'লে কি হ'ব ইয়াৰ লাষ্টৰ সংখ্যাটো আছে 8 8ৰ লগত যদি মই 4 যোগ কৰোঁ তেতিয়াহ'লে 12 পাম আৰু 8ৰ লগত যদি প্লাছ 2 কৰোঁ তেতিয়াহ'লে 10 পাম ঠিক তেনেধৰণে 10ৰ লগত যদি মই 8 যোগ কৰোঁ 18 পাম আৰু 10ৰ লগত যদি মই 3 যোগ কৰোঁ তেতিয়াহ'লে 13 পাম এই লজিকটো ছিকুৱেঞ্চটো কি হৈছে তেতিয়াহ'লে ওপৰৰ লেভেলত প্লাছ 0 প্লাছ 4 প্লাছ 8 মানে 4-4 ইনক্ৰিজ হৈ গৈছে তো নেক্সটটো কি হ'ব তেতিয়াহ'লে 12 কাৰণ প্লাছ 4 প্লাছ 8 তেতিয়াহ'লে প্লাছ 12 মানে 4-4 ইনক্ৰিজ হৈছে আৰু তলৰ লাইনটোত হৈছে 1-2-3 তো নেক্সটটো কি হ'ব প্লাছ 4 ঠিক তেনেধৰণে এতিয়া আমি 13ৰ লগত যদি প্লাছ 12 কৰোঁ তেতিয়াহ'লে পাম আমি 25 আৰু 13ৰ লগত যদি 4 যোগ কৰোঁ তেতিয়াহ'লে পাম আমি 17 তেতিয়াহ'লে 25 ৰিপ্ৰেজেণ্ট কৰে ৱাই আৰু 17 ৰিপ্ৰেজেণ্ট কৰে কিউ আমাৰ অপশ্যন ৱাই কিউ ইজ দ্য কাৰেক্ট ওৱান চ' অপশ্যন ডি উইল বি দ্য কাৰেক্ট অপশ্যন এইখিনিতে আমাৰ 2015 চনৰ কুৱেশ্যন পেপাৰখনৰ লজিক এণ্ড
aptitude ৰ পৰা অহা কোৱেশ্চন বোৰ ডিসকাশন সমাপ্ত হৈছে আপোনালোকে যদি এই ভিডিওটো চাই কিছু পৰিমাণে হলো লাভান্বিত হৈছে তেতিয়া হলে প্লিজ লাইক বাটনটো প্রেস কৰি দিব নাপাহৰিব আৰু এনেকুৱা ধৰণৰ ভিডিও আগলৈও চাই থাকিবৰ কাৰণে সাবস্ক্রাইব বাটনটো প্রেস কৰি দিব আজিলৈ বিদায় মাগিছো